নমস্কাৰ সকলোকে আমাৰ ইউটিউব উপ আলোচনা কৰিবলৈ লৈছো এইখিনিতে আমাৰ মনলৈ এটা প্ৰশ্ন আহিব পাৰে যে ভাৰতবৰ্ষৰ প্ৰাচীন ইতিহাসৰ অধ্যয়ন কৰ পৰা আৰম্ভ কৰা কব লাগিব যে আজিৰ পৰা কিছু দশকৰ সময়খিনিৰ পৰা হৈছিল কিন্তু ঊনৈশশ একৈশ চনত পোনপ্ৰথমে আৰ বি দয়া ৰাম চাহানীয়ে হৰপ্পা নামৰ ঠাইত খনন কাৰ্য চলাই কেতবোৰ অৱশিষ্ট উদ্ধাৰ কৰিবলৈ সক্ষম হয় ঠিক একে সময়তে ঊনৈশশ বাইশ চনত বিখ্যাত ইতিহাসবিদ আৰাৰ্জীয়ে সিন্ধ প্ৰদেশৰ বৌদ্ধস্তূপ খনন কাৰ্য কৰি থাকোতে কিছু গুৰুত্বপূৰ্ণ অৱশিষ্ট উদ্ধাৰ কৰিবলৈ সক্ষম হয় যিসমূহৰ পৰা তেওঁ জ্ঞাত হয় যে আৰ্যসকলৰ বহু আগতেই এই সিন্ধু ভূখণ্ডত এটা অতি উন্নত পৰ্যায়ৰ সভ্যতা গঢ়ি উঠিছিল ইয়াৰ পাছতে এই বিষয়টোৱে ইতিহাসবিদসকলৰ মাজত গুৰুত্ব লাভ কৰে আৰু ব্যাপকভাৱে হৰপ্পা আৰু মহেঞ্জাৰত খনন কাৰ্য কৰাৰ পাছত এই কথা পোহৰলৈ আহে যে প্ৰায় পাঁচ হাজাৰ বছৰ আগেয়ে পৌৰাণিক ভাৰতবৰ্ষত সিন্ধু নদীৰ উপত্যকাক কেন্দ্ৰ কৰি এটা সু পৰিকল্পিত আৰু উন্নত সভ্যতা ঠন ধৰি উঠিছিল আৰ্যসকলৰ পূৰ্বে ঠন ধৰি উঠা এই সভ্যতাটোকে সিন্ধু উপত্যকা সভ্যতা বুলি কোৱা হয় ঊনৈশশ একৈশ চনৰ সৰ্বপ্ৰথম হৰপ্পাত এই সভ্যতাৰ অৱশিষ্ট উদ্ধাৰ হোৱাৰ বাবে হৰপ্পা সভ্যতা এতিয়া আমি সিন্ধু উপত্যকা সভ্যতাৰ পৰিসৰৰ বিষয়ে জানো আহাচোন সিন্ধু উপত্যকা সভ্যতাই আগুৰি লোৱা ঠাইসমূহ হৈছে বৰ্তমানৰ পাকিস্তানৰ পঞ্জাৱ আৰু সিন্ধ প্ৰদেশৰ কিছু অংশ বেলুচিস্তানৰ কিছু অংশ ভাৰতৰ হাৰিয়ানা গুজৰাট ৰাজস্থান আৰু উত্তৰ প্ৰদেশৰ কিছু অংশ এক কথাত কবলৈ গলে ই উত্তৰ পূব আফগানিস্তানৰ পৰা পূব পাকিস্তানৰ বৃহৎ অংশ সামৰি ভাৰতৰ পশ্চিম অংশলৈ বিস্তৃত হৈ আছিল বাৰ লাখ পঞ্চাশ হাজাৰ বৰ্গ কিলোমিটাৰ জুৰি প্ৰসাৰিত এই সভ্যতা বিশ্বৰ তিনিটা প্ৰাচীন সভ্যতাৰ অন্যতম হোৱাৰ লগতে ই আটাইকেইটাৰ ভিতৰত অধিক প্ৰসাৰিত আছিল ইয়াত ইণ্ডাছ ভেলী চিভিলাইজেচনৰ এখন কাল্পনিক মানচিত্ৰ সংলগ্ন কৰা হৈছে সিন্ধু উপত্যকা সভ্যতাৰ কিছুমান বৈশিষ্ট্য়ৰ বিষয়ে এতিয়া আমি আলোচনা কৰোঁ আহা সিন্ধু উপত্যকা সভ্যতাক তিনিটা স্তৰত ভাগ কৰা হয় সেইকেইটা হৈছে প্ৰাগ হৰপ্পা পূৰ্ণাংগ হৰপ্পা আৰু শেষ হৰপ্পা এই সভ্যতাৰ সৰুবৰ মিলাই এহেজাৰ ছাপন্নখন নগৰ অৱশিষ্ট পোৱা গৈছে তাৰে কেইখনমান গুৰুত্বপূৰ্ণ নগৰ হল হৰপ্পা বৰ্তমান পাকিস্তানৰ পঞ্জাৱ প্ৰদেশত মহেন্দ্ৰ দাৰু বৰ্তমান পাকিস্তানৰ সিন্ধু প্ৰদেশত চান্দাৰু মহঞ্জোদাৰুৰ পৰা প্ৰায় এশ ত্ৰিশ কিলোমিটাৰ নিলগত লোথাল গুজৰাট বৰ্তমান ভাৰতত কালিবাংগান ৰাজস্থানৰ উত্তৰ অংশত ৱানৱালী আৰু ৰূপাৰ ইত্যাদি এতিয়া আমি সিন্ধু উপত্যকা সভ্যতাৰ নগৰ পৰিকল্পনাৰ বিষয়ে আলোচনা কৰো আহা সিন্ধু সভ্যতাৰ নগৰ পৰিকল্পনা অতি উন্নত আছিল প্ৰায় সমান আকাৰৰ ইটাৰে নগৰসমূহ নিৰ্মাণ কৰিছিল নলাসমূহ বিস্তাৰিত আৰু প্ৰণালীবদ্ধ আছিল পানী যোগান ব্যৱস্থা অতি উন্নত আছিল মুখ্য পথসমূহ আহল বহল আছিল আৰু উপপথবোৰ মুখ্য পথত সমকোণত মিলিত হৈছিল ৰাজহুৱা স্নানৰ বাবে বৃহৎ স্নানাগাৰৰ সুবিধা আছিল এইখিনিতে এটা কথা উল্লেখযোগ্য যে সিন্ধু উপত্যকা সভ্যতাত মাতৃৰ ইটা আছিল এতিয়া আমি সিন্ধু উপত্যকা সভ্যতাৰ কৃষি অৰ্থনীতিৰ বিষয়ে আলোচনা কৰো আহা সিন্ধু নদীৰ উৰ্বৰ উপত্যকাত তেওঁলোকে উন্নত কৃষি পদ্ধতি আৰু বিজ্ঞানসন্মত জলসিঞ্চন ব্যৱস্থাৰ সহায়ত সৰ্বোচ্চ পৰ্যায়ৰ কৃষিৰ উৎপাদন লাভ কৰিছিল শীতকালীৰ শস্যৰ প্ৰধানকৈ আছিল ঘেঁহু বাৰ্লি মটৰ সৰিয়হ মচুৰ মাহ তিচি ইত্যাদি আৰু জহকালিৰ প্ৰধান শস্য আছিল ধান তিল ইত্যাদি সিদ্ধ সভ্যতাৰ লোকসকলে প্ৰথমেই কপাহ উৎপাদন কৰিছিল হিন্দু সভ্যতাৰ লোকসকলে সাৰ গৰু মহ ছাগলী গাহৰি ইত্যাদি পালন কৰিছিল উট আৰু গাধ বোজা কঢ়িওৱাৰ বাবে ব্যৱহৃত হৈছিল ঘোঁৰাৰ ব্যৱহাৰ সীমিত আছিল হাতী আৰু গড়ৰ লগতো তেওঁলোক পৰিচিত আছিল এতিয়া আমি হিন্দু উপত্যকা সভ্যতাৰ বাণিজ্যৰ বিষয়ে কিছু আলোচনা কৰো আহা উন্নত কৃষি অৰ্থনীতিৰে সমৃদ্ধ সিন্ধু উপত্যকাবাসীয়ে কেতবোৰ সম্পৰ্ক কৰিছিল বিভিন্ন সামগ্ৰী যেনে টেৰাকাৰ বাচন সোণ ৰূপ সাগৰীয় শংখ আৰু মুকুটা আদিৰ ব্যৱসায় কৰিছিল সিন্ধু উপত্যকাবাসীয়ে বাণিজ্যৰ ক্ষেত্ৰত বিনিময় প্ৰথাৰ ব্যৱহাৰ কৰিছিল সিন্ধু উপত্য়কা সভ্যতাৰ যাতায়ত সিন্ধু উপত্যকা বাসীয়ে যাতায়তৰ বাবে গৰু গাড়ী আৰু নাও ব্যৱহাৰ কৰিছিল নাওসমূহ ঠেক আৰু দীঘলীয়া আছিল এতিয়া আমি সিন্ধু উপত্য়কা সভ্যতাৰ ৰাজনৈতিক আৰু প্ৰশাসন ব্যৱস্থা সম্পৰ্কে কিছু আলোচনা কৰো আহা হিন্দু উপত্যকা সভ্যতাত কোনো ৰাজনৈতিক সংগঠনৰ বিষয়ে জনা নাযায় সম্ভৱতঃ হৰপ্পা সভ্যতাবাসীয়ে ৰাজ্য বিস্তাৰতকৈ বাণিজ্যৰ বিস্তাৰ্থী আগ্ৰহী আছিল আনহাতে মহিঞ্জদাৰত আৱিষ্কৃত এটা মূৰ্তিৰ পৰা গৱেষকসকলে অনুমান কৰিছে যে এই সভ্যতা হয়তো পুৰোহিত শ্ৰেণীৰ দ্বাৰা শাসিত আছিল এতিয়া আমি সিন্ধু উপত্যকা সভ্যতাৰ ধৰ্মৰ বিষয়ে কিছু আলোচনা কৰো আহা এই সভ্যতাত প্ৰধান উপাস্য দেৱতা আছিল পশুপতি মহাদেৱ তিনিখন মুখ আৰু দুটা সিহিং সং্বলিত এক মূৰ্তি যি যুগমুদ্ৰাত উপস্থ হৈ থাকে যাৰ চাৰিওফালে চাৰিটা জন্তু বাওঁফালে হাতীবাঘ আৰু সোঁফালে গড় আৰু মহ বিভিন্ন দিশত মুখ কৰি থাকে লগতে মূৰ্তিটোৰ ভৰিৰ ওচৰত দুটা হৰিণা দেখিবলৈ পোৱা যায় ইয়াৰ পৰা ইতিহাসবিদসকলে এই নিৰ্ণয় আগবঢ়াইছে যে তেওঁলোক শিৱৰ উপাসক আছিল যাক পশুৰ পতি বুলি আৰু সৃষ্টিৰ মুখ্য পুৰুষ শক্তি বুলি উপাসনা কৰিছিল বৃহৎ সংখ্যক শংকু আৰু চুঙাকৃতিৰ শিৰৰ উদ্ধাৰ হোৱা ঘটনাৰ পৰা অনুমান কৰা হয় যে তেওঁলোক লিংগৰ উপাসনা আছিল ইয়াৰোপৰি বৃহৎ সংখ্যক অৰ্ধনগ্ন মূৰ্তিৰ আৱিষ্কাৰ হোৱাৰ ঘটনাৰ পৰা ইতিহাসবিদসকলে নিৰ্ণয় আগবঢ়াইছে যে তেওঁলোকে উপাস্য দেৱী হিচাপে নাৰী শক্তি বা মাতৃদেৱীক সৃষ্টিৰ উৎস হিচাপে উপাসনা কৰিছিল এই মূৰ্তিসমূহত বহুতো অলংকাৰ আৰু ফেনৰ আকৃতিৰ শিৰ স্থান পৰিধান কৰি থকা দেখা যায় বহুলভাৱে বৃক্ষ পূজা প্ৰচলিত আছিল আহত গছক সকলোতকৈ পৱিত্ৰ ৰূপে গণ্য কৰা হৈছিল হিন্দু উপত্যকা জীৱ জন্তুৰ লগতে সূৰ্য অগ্নি আৰু জলকো উপাসনা কৰিছিল তাবিজৰ আৱিষ্কাৰৰ পৰা এই কথা জনা যায় যে তেওঁলোক যাদুমন্ত্ৰত বিশ্বাসী আছিল আৰু আংশিকভাৱে বলি বিধানো প্ৰচলিত আছিল মৃতকৰ সৎকাৰ আৰু কবৰ দিয়া দুয়োটা নিয়মেই প্ৰচলিত আছিল মৃতকৰ কবৰৰ লগত ঘৰুৱা সা সৰঞ্জাম অলংকাৰ আদিও সৎকাৰৰ পাছতো তাৰ সংগ্ৰহ কৰি ৰাখিছিল মৃত্যুৰ পৰৱৰ্তী জীৱনৰ ওপৰত বিশ্বাসী আছিল এতিয়া আমি শিল্পকলাৰ বিষয়ে আলোচনা কৰো আহা হিন্দু উপত্যকা নিবাসীসকলে হস্তশিল্পৰ ধাতুবিদ্যাৰ নতুন পদ্ধতিৰ বিকাশ ঘটাইছিল খনন স্থলত বিভিন্ন ভাস্কৰ্য চিল বিন্ময় পাত্ৰ সোণৰ অলংকাৰ আৰু টেৰাকোটা ব্ৰঞ্জ আৰু ছেটাইটৰ মানৱ দেহৰ সূক্ষ্ম প্ৰদৰ্শনযুক্ত কিছুমান মূৰ্তি পোৱা গৈছে নৃত্যৰ ভংগীমাৰে সোণ টেৰাকোটা আৰু শিলৰ নাৰী মূৰ্তিসমূহে সেই সময়ৰ কিছুমান নৃত্য ৰূপ থকাৰ কথাকে সূচায় টেৰাকোটাৰ মূৰ্তিসমূহৰ ভিতৰত গৰু ভালুক কুকুৰ আৰু বান্দৰৰ মূৰ্তিও আছে সিন্ধু উপত্যকা সভ্যতাৰ খননৰ নাই যাৰ পৰা যায় যে এই আমি সিন্ধু উপত্যকাবাসীৰ সাজপাৰৰ বিষয়ে আলোচনা কৰো সিন্ধু উপত্যকাবাসীয়ে সৰ্বপ্ৰথমে কপাহী কাপোৰ ব্যৱহাৰ কৰাৰ তথ্য লাভ কৰা গৈছে তেওঁলোকে সোণ ৰূপ আৰু মূল্যৱান পাথৰৰ গহনা ব্যৱহাৰ কৰিছিল সিন্ধু উপত্যকা সভ্যতাৰ লিপি সিন্ধু লিপিসমূহৰ পাঠ উদ্ধাৰ এতিয়ালৈকে সম্ভৱ হোৱা নাই কোনো কোনো গৱেষকে এই ভাষা দ্ৰাবিৰ বা ইলেম দ্ৰাবিৰ ভাষাৰ পৰিয়ালৰ লগত সম্পৰ্ক থকা বুলি মত পোষণ কৰিছে ইয়াৰ বিপৰীতে কিছু গৱেষকেই এই ভাষাক অষ্ট্ৰ এছিয়াটিক ভাষাৰ লগত সম্পৰ্কিত বুলি কয় পতনৰ কাৰণসম তেপন্ন চনত মাৰ্টিমাৰ হুইলাৰে মধ্য এছিয়াৰ ৰাজ্যসকলৰ আগমনে সিন্ধু সভ্যতাৰ পতনৰ কাৰণ হিচাপে সম্ভাৱনীয়তা ব্যক্ত কৰে ইয়াৰ প্ৰমাণস্বৰূপে তেওঁ মহেন্দ্ৰ দাৰৰ বিভিন্ন ঠাইত আৱিষ্কৃত সাতত্ৰিশটা কংকাল আৰু বেদসমূহত বৰ্ণিত যুদ্ধ আৰু দুৰ্গসমূহৰ কথা উল্লেখ কৰে অৱশ্যে ইতিহাসবিদসকলে এই সম্ভাৱনীয়াক নুই কৰে ঊনৈশশ চৌৰান্নবৈ চনৰ গৱেষণাই দেখুৱাই যে কংকালসমূহৰ ক্ষতি জহি যোৱাৰ বাবেহে হৈছিল কোনো আঘাতৰ বাবে নহয় বহুতো গৱেষকে মত প্ৰকাশ কৰে যে খৰাং আৰু ইজিপ্ত আৰু মেচপটেমিয়াৰ সৈতে বাণিজ্যিক সম্পৰ্ক অৱনতি ঘটাৰ ফলত হিন্দু সভ্যতাৰ পতন হয় কোৱা হয় যে নতুন লোকৰ অনুপ্ৰৱেশীকৰণ বানপানী বা নদীৰ সুতি সলনি ইত্যাদি কাৰণসমূহ আছিল এই সভ্যতাৰ পতনৰ অন্যতম কাৰণ ইয়াৰ উপৰি হিন্দু সভ্যতাৰ পতনৰ লগত জলবায়ু পৰিৱৰ্তনৰ সম্পৰ্ক থকা বুলি গৱেষকসকলে মত ব্যক্ত কৰে আশা কৰিছো তোমালোকে ভিডিঅ'টো চাই ভাল পালা আৰু এনেধৰণৰ নতুন ভিডিঅ' লৈ আমি অতি সোনকালেই পুনৰ তোমালোকৰ সন্মুখলৈ আহিবলৈ চেষ্টা কৰিম ازلت هالنبات